দেৱালী উৎসৱৰ সময়ত কেন্দ্ৰীয় আৰু অসম চৰকাৰে হ্ৰাস কৰিলে পেট্ৰল ডিজেলৰ মূল্য। প্ৰতি লিটাৰ পেট্ৰলত 12 টকা আৰু ডিজেলত 17 টকাকৈ হ্ৰাস কৰা হ'ল। দেৱালী উৎসৱৰ সময়ত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে হ্ৰাস কৰিলে পেট্ৰল ডিজেলৰ মূল্য। প্ৰতি লিটাৰ পেট্ৰলত 12 টকা আৰু ডিজেলত 17 টকাকৈ হ্ৰাস কৰিলে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে। দীপাৱলীৰ পূৰ্বেই দাম বৃদ্ধিত জৰ্জৰিত জনতাক কিছু সকাহ দি কেন্দ্ৰীয় চৰকাৰে প্ৰতি লিটাৰ পেট্ৰলত 5 টকা আৰু ডিজেলত 10 টকাকৈ হ্ৰাস কৰে। আনপিনে পেট্ৰল আৰু ডিজেলত আৰোপিত ভেট তৎকালে কাৰ্যকৰী হোৱাকৈ 7 টকাকৈ হ্ৰাস কৰাৰ সিদ্ধান্ত ল'লে অসম চৰকাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে নিশা টুইটযোগে ঘোষণা কৰিছে এই কথা। মুখ্যমন্ত্ৰী শৰ্মাই টুইটটোত কেন্দ্ৰীয় চৰকাৰে পেট্ৰল আৰু ডিজেলৰ আবকাৰী শুল্ক হ্ৰাস কৰাৰ সিদ্ধান্ত আদৰণি জনাই অৱগত কৰিছে। ভেট হ্ৰাস কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ৰাজ্য চৰকাৰসমূহলৈ জনোৱা আহ্বানৰ প্ৰতি সঁহাৰি জনাই অসম চৰকাৰেও তৎকালে কাৰ্যকৰী হোৱাকৈ পেট্ৰল আৰু ডিজেলৰ ভেট 7 টকাকৈ হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ পাছত অসমত পেট্ৰলৰ দাম 12 টকাকৈ আৰু ডিজেলৰ মূল্য 17 টকালৈ হ্ৰাস কৰে। পুনৰবাৰ জনাইছো, দেৱালীৰ উৎসৱৰ সময়ত কেন্দ্ৰীয় আৰু অসম চৰকাৰে হ্ৰাস কৰিলে পেট্ৰল ডিজেলৰ মূল্য। প্ৰতি লিটাৰ পেট্ৰলত 12 টকা আৰু ডিজেলত 17 টকালৈ হ্ৰাস কৰিলে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ। দীপাৱলীৰ পূৰ্বেই দাম বৃদ্ধিত জৰ্জৰিত জনতাক কিছু সকাহ দি কেন্দ্ৰীয় চৰকাৰে প্ৰতি লিটাৰ পেট্ৰলত 5 টকা আৰু ডিজেলত 10 টকাকৈ হ্ৰাস কৰে। আনপিনে পেট্ৰল আৰু ডিজেলত আৰোপিত ভেট তৎকালে কাৰ্যকৰী হোৱাকৈ 7 টকাকৈ হ্ৰাস কৰাৰ সিদ্ধান্ত লৈছে অসম চৰকাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে নিশা টুইটযোগে ঘোষণা কৰিছে এই কথা। আনপিনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটটোত কেন্দ্ৰীয় চৰকাৰে পেট্ৰল আৰু ডিজেলৰ আবকাৰী শুল্ক হ্ৰাস কৰাৰ সিদ্ধান্তক আদৰণি জনাই কয় যে ভেট হ্ৰাস কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাজ্য চৰকাৰসমূহলৈ জনোৱা আহ্বানৰ প্ৰতি সঁহাৰি জনাই অসম চৰকাৰে তৎকালে কাৰ্যকৰী হোৱাকৈ পেট্ৰল আৰু ডিজেলৰ ভেট 7 টকাকৈ হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ পাছত অসমত পেট্ৰলৰ দাম 12 টকা আৰু ডিজেলৰ প্ৰতি লিটাৰ মূল্য 17 টকালৈ হ্ৰাস পালে।